মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি আলোচনা কৰিম সমাজ বিজ্ঞানৰ তৃতীয় খণ্ড ৰাজনীতি আৰু অৰ্থনীতি বিজ্ঞানৰ প্ৰথম দুটা চেপ্তাৰ ৰাজনীতি বিজ্ঞান খণ্ডৰ প্ৰথম দুটা চেপ্তাৰ ভাৰতীয় গণতন্ত্ৰ আৰু আন্তৰ্জাতিক সংস্থা ৰাষ্ট্ৰসংঘৰ অন্যান্য এই দুটা চেপ্তাৰত কি কি এম চিকিউ আহিব পাৰে সেইখিনি আলোচনা কৰিম আৰু ফাৰ্ষ্ট চেপ্তাৰত এটা তিনি নম্বৰীয়া প্ৰশ্ন আহিব পাৰে সেই তিনি নম্বৰীয়া প্ৰশ্ন কোনটো হ'ব পাৰে সেইটো আলোচনা কৰিম গতিকে ভিডিঅ'টো তোমালোকে সম্পূৰ্ণকৈ চাবা আৰু যদি প্ৰথমবাৰৰ বাবে এই চেনেললৈ ওলাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা আৰু সহজে থকা বেল আইকনটো প্ৰেছ কৰি লোৱা এতিয়া চোৱা প্ৰথমটো এম চি কিউ ইয়াত দেখাই পাইছে বিশেষ ৰঙেৰে হাইলাইট কৰা আছে যে কেবিনেট মিছন কেতিয়া ভাৰতলৈ আহিছিল কেবিনেট মিছন ভাৰতলৈ আহিছিল ঊনৈশশ ছয়চল্লিশ চনত আৰু কি উদ্দেশ্যে কেবিনেট মিছন ভাৰতলৈ আহিছিল কেবিনেট মিছন আহিছিল ভাৰতৰ কাৰণে এটা সংবিধান প্ৰস্তুত কৰাৰ কাৰণে আৰু কেবিনেট মিছন আছিল ইংলেণ্ডৰ তিনিজন কেবিনেট মন্ত্ৰীৰ দ্বাৰা গঠিত এটা গোট তাৰপিছত চোৱা ইয়াৰ পৰা যিকোনো এটা এম চি কিউ আহিবই ত' প্ৰথমটো চোৱা যে সংবিধানৰ প্ৰথম বৈঠকখন কেতিয়া বহিছিল ঊনৈছশ ছয়চল্লিছ চনৰ ন ডিচেম্বৰ তাৰিখে সংবিধান সভাৰ প্ৰথম বৈঠকখন বহিছিল আৰু সেই সভাৰ সংবিধান সভাৰ প্ৰথম বৈঠকৰ সভাপতি আছিল ডক্টৰ শচিতানন্দ সিনহা আৰু স্থায়ী সভাপতি আছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ আৰু সংবিধান সভাৰ খচৰা কমিটিৰ সভাপতি আছিল ডক্টৰ বি আৰ আম্বেদকাৰ তাৰপিছত আৰু এটা প্ৰশ্ন সংবিধান কেতিয়া বলবৎ কৰা হৈছিল সংবিধান বলবৎ কৰা হৈছিল ঊনৈছশ পঞ্চাছ চনৰ ছাব্বিছ জানুৱাৰী তাৰিখে তাৰপিছত আৰু এটা প্ৰশ্ন হ'ব পাৰে ঊনৈছশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্টৰ পৰা ঊনৈছশ পঞ্চাছ চনৰ ছাব্বিছ জানুৱাৰী তাৰিখলৈকে ভাৰতৰ শাসন ব্যৱস্থা কেনেকৈ চলিছিল এই সময়ছোৱাত ভাৰতবৰ্ষৰ শাসন ব্যৱস্থা চলিছিল ঊনৈছশ পঁয়ত্ৰিছ চনৰ ভাৰত চৰকাৰ আইনৰ দ্বাৰা আৰু এনেদৰে আৰু এটা প্ৰশ্ন আহিব পাৰে ভাৰত চৰকাৰ আইন কেতিয়া প্ৰণয়ন কৰা হৈছিল তেতিয়া লিখিবা ঊনৈছশ পঁয়ত্ৰিছ চনত মনত ৰাখিবা যিবোৰ বিশেষ ৰঙেৰে হাইলাইট কৰা আছে এই পইণ্টবোৰ কিন্তু বহুত গুৰুত্বপূৰ্ণ এবাৰ ভালকৈ চাই যাবা তাৰপিছৰ প্ৰশ্নটো সংবিধানৰ সংবিধানৰ প্ৰস্তাৱনাত এটি বিশেষ শব্দ লিখা আছে আমি ভাৰতীয় জনসাধাৰণ উইথ দ্য পিপল অফ ইণ্ডিয়া এই শব্দটোৰ অৰ্থ কি অৰ্থাৎ এই শব্দটোৰ অৰ্থ হৈছে সংবিধানখনৰ ৰচক হৈছে ভাৰতীয় জন জনগণ সংবিধানখন ভাৰতীয় জনসাধাৰণৰ কাৰণেই সৃষ্টি কৰা বনোৱা হৈছে তৈয়াৰ কৰা হৈছে আৰু ভাৰতীয় জনসাধাৰণেই হৈছে সংবিধানৰ আঁৰত থকা বৃহৎ শক্তি তাৰপিছত চোৱা সংবিধানখন কেতিয়া কাৰ্যকৰী কৰা হৈছিল ঊনৈছশ পঞ্চাছ চনৰ ছাব্বিছ জানুৱাৰী তাৰিখে ভাৰতৰ সংবিধানখন কাৰ্যকৰী কৰা হৈছিল আৰু এই সংবিধানখনেই আছিল দেশৰ সৰ্বোচ্চ আইন আৰু ঊনৈছশ ছয়সত্তৰ চনৰ ওঠৰ ডিচেম্বৰ তাৰিখৰ সংবিধানৰ বিয়াল্লিছতম সংশোধন মতে সংসদন মতে সমাজবাদী আৰু ধৰ্ম নিৰপেক্ষৰ ঐক্য শব্দকেইটা সংবিধানত অন্তৰ্ভুক্ত কৰা হৈছিল পিছতো পাবা এইখিনি বস্তু তাৰপিছত ইয়াৰ পৰা এটা এক নম্বৰীয়া প্ৰশ্ন হ'ব পাৰে সংবিধান খচৰা কমিটিৰ সদস্যসকল বা ইয়াত থাকিব পাৰে সভাপতি সভাপতিটো অলপ আগত পাইছে ডক্টৰ বি আৰ আম্বেদকাৰ বা এনেদৰে থাকিব পাৰে তলৰ কোনজন খচৰা কমিটিৰ সদস্য নহয় যিকোনো চাৰিটা অপশ্যন দিব আৰু এটা অপশ্যন বেলেগৰ অপশ্যন সোমাই দিব তো সেই কাৰেক্টটো তোমালোকে লিখিব লাগিব তাৰপিছত চোৱা সংবিধানৰ প্ৰস্তাৱনাত থকা কিছুমান শব্দ ইম্পৰটেণ্ট শব্দবোৰ চোৱা সংবিধানৰ প্ৰস্তাৱনাত আছে সাৰ্বভৌম সমাজবাদী ধৰ্ম নিৰপেক্ষ গণতন্ত্ৰে আৰু প্ৰজাতন্ত্ৰ তাৰপিছত সাৰ্বভৌম কি সাৰ্বভৌম হৈছে ৰাষ্ট্ৰৰ সৰ্বোচ্চ ক্ষমতা তাৰপিছত সংবিধানৰ কিমান নং অনুচ্ছেদমতে সমাজবাদী শব্দটো সংবিধানত অন্তৰ্ভুক্ত কৰা হৈছিল বিয়াল্লিছ নং সংশোধন মতে ঊনৈছশ ছয়সত্তৰ চনত এই শব্দটি সংবিধানৰ প্ৰস্তাৱনাত সংযোজন কৰা হৈছিল তাৰপিছত ধৰ্ম নিৰপেক্ষ শব্দটো বিয়াল্লিছতম সংশোধনী মতে সং অন্তৰ্ভুক্ত কৰা হৈছিল তাৰপিছত ইয়াত আৰু এটা প্ৰশ্ন মই হাইলাইট কৰিব পাহৰিলোঁ সংবিধানৰ প্ৰথম বৈঠক যোনটো বৈঠক হৈছিল ঊনৈছশ ছয়চল্লিছ চনৰ তেৰ ডিচেম্বৰ তাৰিখে নেহেৰুৱে তেওঁৰ উদ্দেশ্য সম্পৰ্কিত প্ৰস্তাৱ উত্থাপন কৰিছিল যিহেতু এই চেপ্তাৰৰ পৰা এটা তিনি নম্বৰীয়া প্ৰশ্ন আহিব তো সেই তিনি নম্বৰীয়া প্ৰশ্নটো এই প্ৰশ্নটো হ'ব পাৰে যে নেহেৰুৰ উদ্দেশ্য সম্পৰ্কিত প্ৰস্তাৱৰ বিষয়ে যিকোনো তিনিটা প্ৰস্তাৱ তোমালোকে লিখিব লাগিব আৰু মাৰ্ক থাকিব তিনি তোমালোকৰ যোনকেইটা সহজ হয় সেই প্ৰস সেই প্ৰস্তাৱ সেই উদ্দেশ্যকেইটা তোমালোকে আৰু এবাৰ চাই যাবা তাৰপিছত ফেডাৰেশ্যন শব্দটো কোনটো লেটিন শব্দৰ পৰা আহিছে ফ'ৰ ড'ছৰ পৰা আহিছে আৰু এই ফ'ৰ ড'ছৰ অৰ্থ অৰ্থাৎ ফেডাৰেচনৰ অৰ্থ হৈছে চুক্তি বা সন্ধি এক নম্বৰীয়া প্ৰশ্ন আহিব পাৰে তাৰপিছত যুক্তৰাষ্ট্ৰ কি যুক্তৰাষ্ট্ৰে হৈছে পাৰস্পৰিক সন্ধি অথবা চুক্তি ৰাজ্যসমূহৰ পাৰস্পৰিক সন্ধি বা চুক্তি হৈছে যুক্তৰাষ্ট্ৰ তাৰপিছত যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি কাক কোৱা হয় যুক্তৰাষ্ট্ৰক গৃহভূমি বুলি আমেৰিকা যুক্তৰাষ্ট্ৰক কোৱা হয় তাৰপিছত আৰু এটা প্ৰশ্ন সংবিধান প্ৰণেতাসকলে আমেৰিকাৰ পৰিৱৰ্তে কৰ সংবিধান অনুসৰণ কৰিছিল কানাডাৰ সংবিধান অনুসৰণ কৰিছিল সংবিধান প্ৰণেতাসকলে তাৰপিছত আৰু এটা প্ৰশ্ন ভাৰতবৰ্ষৰ যুক্তৰাষ্ট্ৰ পদ্ধতিটোক কি বুলি কোৱা হয় অৰ্ধযুক্তৰাষ্ট্ৰ ব্যতিক্ৰম ধৰ্মী যুক্তৰাষ্ট্ৰ বা কেন্দ্ৰীয়ভুক্ত যুক্তৰাষ্ট্ৰ বুলিও কোৱা হয় তাৰপিছৰ প্ৰশ্নটো চোৱা দৈত্য নাগৰিকত্ব ব্যৱস্থা ক'ত প্ৰচলিত আছে দত্য নাগৰিকত্ব ব্যৱস্থা আমেৰিকা যুক্তৰাষ্ট্ৰত প্ৰচলিত আছে তাৰপিছত ইয়াত মই হাইলাইট কৰিব পাহৰিলোঁ চৰকাৰী আয়োগ ইম্পৰ্টেণ্ট প্ৰশ্ন চৰকাৰী আয়োগ গঠন কৰা হৈছিল ঊনৈছশ ত্ৰিছ চনত চৰি তিৰাশী চনত তাৰপিছত ভাৰতীয় সংসদীয় গণতন্ত্ৰ সংসদীয় গণতন্ত্ৰ কি এই প্ৰশ্নটো আহিব পাৰে আৰু ভাৰতবৰ্ষৰ সংসদখন দুটা সদনৰে গঠিত এটা হৈছিল লোকসভা আৰু ৰাজ্যসভা সংসদীয় গণতন্ত্ৰ হৈছে এবিধ শাসন ব্যৱস্থা ইয়াত দেখাই পাইছা তাৰপিছৰ পিছত ইয়াত এই প্ৰশ্নটো আহিব পাৰে তিনিটা পাৰ্থক্য লিখিব লাগিব ইংলেণ্ডৰ সংসদীয় গণতন্ত্ৰ আৰু ভাৰতবৰ্ষৰ সংসদীয় গণতন্ত্ৰৰ বিষয়ে গতিকে ইম্পৰ্টেণ্ট প্ৰশ্ন এইটো চাই যাব ভালদৰে তিনি নম্বৰীয়া প্ৰশ্ন যিহেতু এটা আহিব গতিকে এই প্ৰশ্নটোৰ পৰা এই প্ৰশ্নটো কমন পৰিব পাৰে আগবাঢ়িছোঁ দ্বিতীয় চেপ্তাৰটোলৈ আন্তৰ্জাতিক সংস্থা ৰাষ্ট্ৰসংঘ আৰু অন্যান্য ত' ইয়াত প্ৰশ্ন হ'ব পাৰে প্ৰথম বিশ্বযুদ্ধ কেতিয়া হৈছিল ঊনৈছশ চৈধ্য চনত আৰু দ্বিতীয় বিশ্বযুদ্ধ হৈছিল ঊনৈছশ ঊনচল্লিছ চনত তাৰপিছত আৰু এটা প্ৰশ্ন ৰাষ্ট্ৰসংঘ দিৱস কেতিয়া পালন কৰা হয় ৰাষ্ট্ৰসংঘ দিৱস পালন কৰা হয় চৌব্বিছ অক্টোবৰ তাৰিখে আৰু ৰাষ্ট্ৰসংঘ গঠন কৰা হৈছিল ঊনৈছশ পঞ্চল্লিছ চনৰ চৌব্বিছ অক্টোবৰ তাৰিখে চান্স ছান ফ্ৰান্সিস্ক' সন্মিলনত একাৱন্নখন ৰাষ্ট্ৰৰ সন্মিলিত সাক্ষৰ মতে ৰাষ্ট্ৰসংঘ গঠন কৰা হৈছিল বৰ্তমান পৃথিৱীত এশ তিৰান্নব্বৈখন দেশ আছে অৱশ্যে বৰ্তমান এশ সাতানব্বৈখন ইয়াত যিহেতু কিতাপটো আগত বনাইছিল সেইকাৰণে ইয়াত ডেটাটো অলপ ভুল দি তোমালোকে কমেণ্ট বক্সত জনাবা ভিডিঅ'টো চাই কেনেকুৱা লাগিছে তোমালোকে কমেণ্ট বক্সত জনাবা ভিডিঅ'টো চাই তোমালোকৰ কেনেকুৱা লাগিছে আৰু কোনটো চেপ্তাৰৰ ভিডিঅ' তোমালোকৰ লাগিব তাৰপিছত চোৱা ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত আমেৰিকা যুক্তৰাষ্ট্ৰৰ নিউয়ৰ্ক চহৰত ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয় অৱস্থিত তাৰপিছত ৰাষ্ট্ৰসংঘৰ উদ্দেশ্য ইয়াৰ ভিতৰত এটা প্ৰশ্ন হ'ব পাৰে ৰাষ্ট্ৰসংঘৰ চনাজত কিমানটা অনুদ আছে এশ এঘাৰটা অবজেক্টিভ কুৱেশ্যন যদি এটা আহে এনেকুৱা আহিব পাৰে ৰাষ্ট্ৰসংঘৰ যিকোনো এটা উদ্দেশ্য লিখা এক নম্বৰীয়া প্ৰশ্ন থাকিব বা ৰাষ্ট্ৰসংঘৰ যিকোনো এটা নীতি দেখাই পাইছে তাৰপিছত আগবাঢ়িছোঁ ৰাষ্ট্ৰসংঘৰ অংগসমূহ ৰাষ্ট্ৰসংঘৰ অংগ কেইটা এইটো এটা প্ৰশ্ন হ'ব পাৰে ৰাষ্ট্ৰসংঘৰ অংগ হৈছে ছটা দেখাই পাইছে সাধাৰণ সভা নিৰাপত্তা পৰিষদ এনেদৰে ছটা অংগ আছে তাৰপিছত ৰাষ্ট্ৰসংঘৰ বৃহত্তম অংগটো কি সাধাৰণ সভা হৈছে ৰাষ্ট্ৰসংঘৰ বৃহত্তম অংগ তাৰপিছত নিৰাপত্তা পৰিষদ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য ৰাষ্ট্ৰসমূহ হৈছে আমেৰিকা গ্ৰেট ব্ৰিটেইন ফ্ৰান্স ৰাছিয়া আৰু চীন এনেকুৱা আহিব পাৰে নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য ৰাষ্ট্ৰকেইখন বা যিকোনো এটা ৰাষ্ট্ৰৰ নাম লিখিব লাগে তাৰপিছত ভেটু প্ৰয়োগ কৰাৰ ক্ষমতা কাৰ আছে স্থায়ী সদস্য ৰাষ্ট্ৰবোৰেই ৰাষ্ট্ৰবোৰেই ভেটু প্ৰয়োগ কৰাৰ ক্ষমতা আছে এই চেপ্তাৰটিৰ পৰা পাঁচটা এম চি কিউ আহিব মানে ব্লু প্ৰিণ্ট মতে পাঁচটা এক নম্বৰীয়া প্ৰশ্ন আহিব চাই যাবা তাৰপিছত ৰাষ্ট্ৰসংঘৰ চনদৰ ছয়সত্তৰ নং অনুচ্ছেদত ন্যাৰক্ষী পৰিষদৰ কথা উল্লেখ আছে মই যিবোৰ প্ৰশ্ন আলোচনা কৰি আছোঁ ইয়াৰ ভিতৰৰ পৰাই আহিব চোৱা আন্তৰ্জাতিক ন্যায়ালয় আন্তৰ্জাতিক ন্যায়ালয়ৰ ন্যায়াধীশৰ সংখ্যা কেইজন পোন্ধৰজন ন্যায়াধীশৰ সংখ্যা তাৰপিছত সচিবালয় সচিব বৰ্ত সচিবালয় কি এইটো আহিব পাৰে এক নম্বৰীয়া প্ৰশ্ন থাকিব পাৰে তাৰপিছত সচিবালয় সচিব প্ৰধানজনৰ কাৰ্যকাল কেইবছৰ পাঁচ বছৰ তাৰপিছত ৰাষ্ট্ৰসংঘৰ প্ৰথম সচিব প্ৰধানজন কোন আছিল নৰৱেৰ ট্ৰাই ৱাহাল্ডিন লি আৰু বৰ্তমান সচিব প্ৰধানজন হৈছে পৰ্টুগালৰ এণ্টিনিঅ' গুৱেটেৰিছ তাৰপিছত ইয়াত কিছুমান ৰাষ্ট্ৰসংঘৰ অভিকৰণ মানে কিছুমান বিশ্ববিখ্যাত সংস্থা আছে এক নম্বৰীয়া প্ৰশ্ন অবজেক্টিভ আহিব পাৰে ফুল ফৰ্ম লিখিব লাগে আই এল অ' ডাব্লিউ এইচ অ' ইউ এন ডি পি ইউনেস্ক' এইবোৰ ইম্পৰ্টেণ্ট আছে এইবোৰৰ পৰা যিকোনো এটা অহাৰ বহুতো সম্ভাৱনা আছে তাৰপিছত ইয়াত কিছুমান চুক্তি পাইছা যিকোনো এটা চুক্তিৰ বিষয়ে আহিব পাৰে তোমালোকে বাৰু চাই লোৱা ভালদৰে চাই যাবা তাৰপিছত মানৱ অধিকাৰ আয়োগ ৰাষ্ট্ৰসংঘৰ কেতিয়া গঠন কৰা হৈছিল ঊনৈছশ ছয়চল্লিছ চনৰ ষোল্ল ফেব্ৰুৱাৰী তাৰিখে তাৰপিছত ইয়াত এক নম্বৰীয়া প্ৰশ্ন এটা অবজেক্টিভ হ'ব পাৰে যে মানৱ অধিকাৰ আয়োগ কি বা মানৱ অধিকাৰ গহণাপত্ৰ কি বিশ্বৰ প্ৰত্যেক বা মানৱ অধিকাৰ কি বিশ্বৰ প্ৰত্যেকজন ব্যক্তিয়ে যাতে মৰ্যাদাপূৰ্ণ জীৱন যাপন কৰিব পাৰে তাৰ অধিকাৰ সুৰক্ষা দিয়াই হৈছে মানৱ অধিকাৰ গহণাপত্ৰ বা মানৱ অধিকাৰ বুলি কোৱা হয় তাৰপিছত মানৱ অধিকাৰ দিৱস কেতিয়া পালন কৰা হয় দহ ডিচেম্বৰ তাৰিখে মানৱ অধিকাৰ গহণাপত কেইটা অনুচ্ছেদ আছে ত্ৰিছটা অনুচ্ছেদ আছে তাৰপিছত এইপিনে আৰু এটা ইম্পৰ্টেণ্ট প্ৰশ্ন চাই লোৱা ঊনৈছশ তিৰান্নব্বৈ চনৰ বাৰ অক্টোবৰ তাৰিখে মানৱ অধিকাৰ গঠন কৰা হৈছিল তাৰপিছত ইয়াত চোৱা ৰাষ্ট্ৰ ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ সদস্যসকল কোন কোন আহিব পাৰে যিকোনো এটা ইয়াত এটা ইম্পৰ্টেণ্ট আছে ইয়াৰ পৰা যিকোনো এটা অহাৰ বহুতো চান্স আছে প্ৰায় আহিব বুলি ক'ব পৰা যায় গতিকে মই নেক্সট ভিডিঅ'ত ভূগোল বিষয়ৰ দীঘল উত্তৰৰ প্ৰশ্নবোৰ আলোচনা কৰিম আৰু যি অৰ্থনীতি ছৰি ইকনমিক খণ্ডৰ অৰ্থনীতি খণ্ডৰ দুটা চেপ্টাৰ আছে সেইখিনি দুটা চেপ্তাৰৰ কোনকেইটা এম চি কিউ আহিব পাৰে সেইখিনি আলোচনা কৰিম আশা কৰিছোঁ ভিডিঅ' সেই ভিডিঅ'বোৰ চাবা বুলি ত' আজিৰ কাৰণে ইয়াতেই সামৰি